नमस्कार बंधु अकल मनोज सुतिया यूट्यूब चेनेल तो आपनालोग सकलुके स्वागतम जनाइछो मय एतिया आसु बगायहट घर आसु बगाय बगाय ए बगाय भात खाय आसे एई तो पुरा दि आसे माने किए खायछो मास हे कि मास कोट मास नाय एने मास बुली कय दिले आरो कोट कि मास को हबो पुठी मास हे पुठी मास पुठी मासे दि खाय आसे बुले हि आज बारो जिकि नहक कि पुठी मासे दि भात तो खाय आसे मय अलरेडी खालु ए घर आरो बोले एतिया अलप आगत एटा फोन कॉल आहिसिले जे आपुना नामत एटा पार्सल आहिसे बुली कसे ठीके आसे मय एतिया पार्सल तो कि पार्सल आहिसे मय एटा सबले जाम कि पार्सल माने एतु हेरि आहिसे एतु आहिसे बस्तुटा ভাল বস্তুটা আহিছে মই এটা যাম আপোনালোকক দেখাম আৰু মই ৰাস্তাতে এটো আনবক্সিং কৰিম আপোনালোকে চাই থাকিব ভিডিও দেখা হলেগে পার্সেলটো আহি পালেহি এতিয়া পার্সেলটো কি আহিলে আপোনালোকক মই দেখাই আছো আপোনালোকে ভিডিওটি হেকলৈকে চাই থাকিব কি আহিছে বস্তুটো আৰু মই আনবক্সিং ইয়াতে কৰিম এটো কি বস্তু আহিছে আপোনালোকে নিশ্চয় দেখিব মই দেখাম এতিয়া ইয়াতে আপোনালোকক আপুনি ন মাইসেলফ মনোজ সুতিয়া আপোনালোকক দেখাই আছো আনবক্সিং কৰি আছো মই কি বস্তু আহিছে আপোনালোকে দেখিব এমাজন ঠিক আছে মই পার্সেলটো আহি পালেহি এইটো পার্সেলটো আৰু আনবক্সিং কৰিম এতিয়া ঠিক আছে কিবা আছে নি আপোনালোক কিবা ব্লেডছলেট আছে নে সিল পেক আছে ধুনীয়াকৈ আৰু এইটো লিখিছে মনোজ চুতীয়া ইয়াতে লিখা আছে মনোজ চুতীয়া বালিগাঁও ঢকুৱাখানা আনবক্সিং কৰিম আৰু এইটো এটা ওলাইছে বস্তু এটা আৰু আৰু কি আছে চাওঁ আৰু নাই এখন বিলখন আছে এইটো ইয়াতে ৰাখি দিলোঁ বিলখন এইখন আনবক্সিং ধামাকা চাই থাকক আপোনালোকে কি বস্তু এইটো আৰু ওলাই আহিছে ওলাই আহিছে ওলাই আহিছে আৰু এখন কাগজ ওলাই আহিছে এইখন কাগজ ওলাই আহিছে তাৰপিছত এইডাল কি বাৰু আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কি হ'ব পাৰে এইডাল নিশ্চয় আপোনালোকে গম পাইছে এডাল চেলফি ষ্টিক হয় আৰু অলপ প্লাছ ষ্টেণ্ডো হয় কেমেৰা ষ্টেণ্ড কৰিব পৰা যায় আৰু ইয়াতে চাব লাগিব এতিয়া ঠিকে আছে বস্তুটো চেলফি ষ্টিকে আহিছে বেলেগ অহা নাই পাঁচশ ধৰকচোন পাঁচশ পঞ্চাছ টকা এইটো চাওঁ এতিয়া চিষ্টেমটো মই যেতিয়া অৰ্ডাৰ কৰিছিলোঁ তাতে মই চাইছিলোঁ ভালকৈ কিন্তু ইয়াতো চাবলগীয়া হ'ব এতিয়া অ' ৰিম'ট এটা আহে ন ৰিম'টটো ক'ত কি ল'লে এই ষ্টিক এডাল আনিছিলোঁ লৈছোঁ মোবাইলটো লগাই ল'ব নেকি অঁ আৰু কিবা এটা বস্তু আহিব লাগে চাগে ৰিম'টটো ৰিম'টটোতো অহা নাই ইয়াত নাই দেখোন এডাল ষ্টেণ্ড ষ্টেণ্ডৰ প্লেটছটা ক'ত সেই প্লেটছটা এই বস্তুটো এতিয়া খুলিব লাগিব এই কাহি কাৰ্টনটো আনাচোন কাৰ্টনটোত কি ৰিম'টটো আছে নেকি অঁ ৰিম'টটো তাতে আছে ৰিম'টটো ভিতৰত থাকে মানে এতিয়া ভকত এই ইয়াতে মোবাইলটো লগাওকচোন অঁ এইটো লাইটটো অন হৈছে চেলফি ষ্টিক আহিলে আৰু চেলফি ষ্টিকৰ এইটো ভিডিঅ' প্ৰথম শ্বুট
কেনেকুৱা হৈছে আপোনালোকে জনাব। আৰু এটো ৰিমোটটো এটো সেলফি ষ্টিকৰ প্ৰথমটো ভিডিঅ' ট্ৰাই কৰিছো অলপ বনাবলে। অঁ সেলফি ষ্টিকৰ প্ৰথমটো ভিডিঅ' এইটো বনাবলৈ অলপ ট্ৰাই কৰিছোঁ। এইটো কি ৰিমোটটো? যদি মই এইটো কিবা ব্লুটুথ কানেক্ট খুব ধুনীয়াকৈ কেমেৰা কৰি আছে আৰু এইফালে আমাৰ বৰ্তা বহি আছে দোকানত, তেখেতৰ দোকানত বহি আছে আৰু আদিত্যই ধুনীয়াকৈ দেখাই আছে। অঁ আৰু এইটো ৰিমোটটো এইটো ব্লুটুথ কানেকশ্যন হয়। আৰু এতিয়াৰ পৰা মোৰ ভিডিঅ'বিলাক আপোনালোকে ঝাকাচ ষ্টাইলত পাবলৈ গৈ আছে, পুৰা চিনেমেটিক ষ্টাইলত যাব। আৰু চেলফি ষ্টিক যিহেতু পালেহি, বয়ামাকো পালেহি, আৰু এইফালে ভাইটি আহিছে, ভাইটিক দেখাই দিয়া অলপ। এইফালে ভাইটি আহিছে, ভাইটি আজি ব্ৰইলাৰ কটা নাই নেকি, কাটিছা নাই? অঁ বঢ়িয়া, কাতি বিহুৰ শুভেচ্ছা থাকিল আপোনালৈ, থেংক ইউ। হেল্ল' বৰ্তা, আপোনালৈ কাতি বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে। আৰু এইফালে আমাৰ টাইটো আছে, কি কৰিছে? হা ৰৈ আছে? অঁ খোৱা বোৱা কৰিলে নে? হা খোৱা বোৱা কৰিলে? অঁ এইটো কাৰ লোৱা? আপোনাৰ নাতি নহয় জানো? অঁ কি নাম তোমাৰ? তোমাৰ নামটো কি? এই কেমেৰাত দেখিছে যে সেইকাৰণে দাদা বুলি কৈছে। তোমাৰ নামটো, তোমাৰ নামটো, হে তোমাৰ নামটো কি? ঋতুৰাজ, ঋতুৰাজ চুতীয়া হয়নে নহয়? হে হয় নে ঋতুৰাজ চুতীয়া হয়নে নহয়? হয় বুলি কোৱা? ই আচলতে মোবাইলত তাৰ চেহেৰাটো দেখি আছে যে ই মানে মোবাইলত দেখি থকাৰ কাৰণে সি দাদা বুলি কৈছে মানে। অঁ ককা ওলালে, ককা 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 ওলাইছে। অঁ আৰু এইয়া দাদাও আহিছে, দাদা এইয়া দাদা আহিছে, দাদা দাদা আমি দুটা সংগঠন মেগানিক্স প্ৰকৃতি সংঘ আৰু অঁ কুঁহিয়া চেল হৈছে নাই আছে দে, আৰু মাল আছে নাই? হে সেইখিনি কি আছে যদি এগিলাচ দিয়া, মাল কম। অঁ মাল কমকৈ আনিছিলে, সোনকালে এক হৈ গ'ল সেইকাৰণে ঠিকে আছে। বজাৰত পাইছোঁহি, এতিয়া আছোঁ মই আমাৰ মাষ্টৰজী হোটেললৈ গৈছোঁ। মাষ্টৰজী হোটেল এখন বহুত পুৰণা হোটেল হয় আৰু তাতে এতিয়া মই এটা গাজা লৈছোঁ নৈকো আৰু একাপ চাউল খাইছোঁ। আৰু এইফালে চাৰিআলিত এখন মাইক লৈ কিবা সভা পাতিছে নেকি, তাতে কি সভা হৈছে তাতে খবৰটো পৰি যাওঁ। আগৰ পৰা দেখিছোঁ যে মেগামিক্স প্ৰকৃতি সংঘ, মেগামিক্স প্ৰকৃতি সংঘৰ ফালৰ পৰা ৰাইজৰ বাবে হয়তো এক সজাগতা সভা পাতিছে, তাকে আপোনালোকক জাষ্ট অলপমান দেখাই দিওঁ। ধেমালী কথা নহয়, এজোপা কলগছ বুলি কওঁতে আপোনালোকে গা পৰি যাব লাগিছিল। আমি নিজেও বাচি থাকিব লাগিব, পৰিৱেশ বচাই ৰাখিব লাগিব আৰু আমাৰ পৰম্পৰাও চলি থাকিব লাগিব। গতিকে আমি কথাবোৰ সেইধৰণে ভাবিবৰ কাৰণে আজি এই সভাখন কৰা হৈছে। আৰু এইফালে ছাইডত দেখিবলৈ পাইছোঁ এখন আপেলৰ দোকান, আপেল আপেল আপেল, আমাৰ অসমীয়া যুৱকৰ এক প্ৰচেষ্টা, সকলোৱে ছাপোৰ্ট কৰক। আৰু খুব কম মূল্যত তেখেতে দি আছে ন, কম মূল্যত দি আছে ন, কিমান পাৰ কিলো? এশ টকা কেজিকৈ দি আছে। আপোনাৰ ঘৰ গিলামৰা ন? গিলামৰাত এখন এজন আমাৰ অসমীয়া যুৱকৰ এক প্ৰচেষ্টা, সকলোৱে সমৰ্থন কৰক এই যুৱকজনক। খুব কম মূল্যত তেখেতে আপেল দিছে সকলোৱে খাব পৰাকৈ আৰু খুব সুন্দৰ পদক্ষেপ হাতত লৈছে। তেখেতৰ ব্যৱসায় আৰু আগুৱাই যাওক তাকে কামনা কৰিছোঁ।